তামুলপুৰত অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদৰ তিনিঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী তামুলপুৰ জিলাৰ সদৰস্থিত তামুলপুৰ ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয় প্ৰাংগণত অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদৰ তামুলপুৰ জিলা সমিতিয়ে তিনিঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। কাৰ্যসূচীত AGYCP-ৰ নেতৃত্বই নাগৰিকত্ব সংশোধনী আইন বাতিল কৰক, অসমত আন্তঃৰাজ্যিক পাৰপত্ৰ ব্যৱস্থা কৰক, কা আমি নামানো, অসমীয়া বিৰোধী বিজেপি চৰকাৰ হাই হাই, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ জিতাবাদ আদি বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে। উক্ত কাৰ্যসূচীৰ অন্তত তামুলপুৰ ৰাজচক্ৰ বিষয়ৰ জৰিয়তে ভাৰতৰ ৰাষ্ট্ৰপতিলৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰা হয়। জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আজি আমাৰ অসমৰ সমূহ জিলাই জিলাই এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। অসমৰ ইনাৰলাইন পাৰ্মিট যি আন্তঃৰাজ্যিক পাৰপত্ৰ আছে এই আমাক প্ৰৱৰ্তন কৰিব লাগিব, আৰু লগতে অসমত যি কা তেওঁলোকে বলবৎ কৰিব বিচাৰি আছে বিজেপি চৰকাৰখনে, এই আমি কা বিৰোধী কৰি আহিছোঁ আৰু অনাগত বিৰোধী কৰি যাম। এই কা আমি কেতিয়াও হ'ব দিব নোৱাৰোঁ। অসমত অসমৰ ৰাইজৰ স্বাৰ্থত, অসমীয়াৰ ভৱিষ্যতৰ স্বাৰ্থত আমি কা হ'বলৈ দিব নোৱাৰোঁ। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমাৰ এই কাৰ্যসূচী আজি সমূহ জিলাই সদৰে সদৰে হৈছে, ইয়াৰ পিছত আমাৰ দিছপুৰত হ'ব, তাৰপিছত আমি পৰৱৰ্তী সময়ত ভাৰতৰ যি ৰাজধানী দিল্লীত এই কাৰ্যসূচী আমি ৰূপায়ণ কৰিম। কাৰ বিৰুদ্ধে আমি বিগত সময়ত বিভিন্ন আন্দোলন কাৰ্যসূচী ঘোষণা কৰিছোঁ, বিভিন্ন আন্দোলন কৰিছোঁ, ইয়াৰ পিছত আমি কা আন্দোলন আজিৰে পৰা আমি আৰম্ভ কৰিছোঁ। এই কা আন্দোলন আমাৰ তীব্ৰ আন্দোলন কৰিম আমি অসমত। আমাৰ বিজেপি চৰকাৰে কা যাতে বলবৎ কৰিব নোৱাৰে তাৰ কাৰণে আমি বিভিন্ন কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তামুলপুৰ জিলা সমিতিয়ে আজি এই তামুলপুৰ SDC অফিচৰ সন্মুখত আজি এই কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। লগতে আমি বিভিন্ন শ্লোগানেৰে বিজেপি চৰকাৰক আমি গৰিহণা দিছোঁ। লগতে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ শতাধিক আমাৰ কৰ্তৃত্ব ইয়াত উপস্থিত হৈছে। কাৰ্যসূচীৰ জৰিয়তে আমি আমাৰ যি জিলা উপায়ুক্ত মহোদয় আছে, জিলা উপায়ুক্ত মহোদয়ৰ জৰিয়তে আমি ভাৰতৰ ৰাষ্ট্ৰপতিলৈ আমি এই আমাৰ স্মাৰক পত্ৰ প্ৰদান কৰিম। এই স্মাৰক পত্ৰত আমাৰ কা আৰু অসমত ইনাৰলাইন পাৰ্মিটৰ বিষয়ে আছে, তেওঁলোকে যাতে কা বাতিল কৰে আৰু অসমত ইনাৰলাইন পাৰ্মিটৰ ব্যৱস্থা কৰে। ডিচেম্বৰ 29 ডিচেম্বৰত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে সমগ্ৰ অসমৰ মহকুমাত, সমগ্ৰ অসমৰ জিলা সদৰত এই কা আন্দোলন কাৰ্যসূচী আৰম্ভ কৰিছে। এই তিনিঘণ্টীয়া যি অৱস্থান ধৰ্মঘট কাৰ্যসূচী, এই অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ পৰাই আমি দিল্লী দিছপুৰক সকীয়াই দিব বিচাৰিছোঁ যে অসমীয়া মানুহৰ আৱেগ অনুভূতিক বিসৰ্জন যি দিল্লী আৰু দিছপুৰে বিজেপি চৰকাৰে, বিজেপি শাসিত চৰকাৰে যি এই কাখন অসমত বলপূৰ্বকভাৱে জাপি দিব বিচাৰিছে, ইয়াৰ আমি তীব্ৰ বিৰোধিতা আগতেও কৰিছিলোঁ, এতিয়াও কৰি আছোঁ আৰু আগন্তুক দিনতো কৰি যাম। গতিকে এই কা যি বিজেপি চৰকাৰে জাপি দিব বিচাৰিছে এই কাৰ আমি ঘোৰ বিৰোধী। গতিকে কাখন বাতিল কৰিব লাগিব আৰু অসমত অনতিবলমে অতি কম দিনৰ ভিতৰত যাতে আন্তঃৰাজ্যিক পাৰপত্ৰ ব্যৱস্থা প্ৰৱৰ্তন কৰে, এইটো আমাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ AGYCP-ৰ এইটো জন্মলগ্ন দাবী। আৰু এতিয়া সমগ্ৰ অসমৰ বুদ্ধিজীৱী, সমগ্ৰ অসমৰ ৰাইজে এতিয়া বুজি উঠিছে যে অসমত আন্তঃৰাজ্যিক পাৰপত্ৰ অবিহনে অসমৰ অৱস্থা একেবাৰে বিকল হৈ যাব। গতিকে অসমত অনতিবলমে বিজেপি চৰকাৰে, কেন্দ্ৰীয় শাসিত আৰু অসমৰ যি বিজেপি চৰকাৰ দুয়োপক্ষই আলোচনা কৰি অসমত যাতে কাখন বাতিল কৰি এই ইনাৰলাইন পাৰ্মিট ব্যৱস্থাটো যাতে প্ৰৱৰ্তন কৰে, তেতিয়াহে আমাৰ অসমীয়া জাতিৰ অস্তিত্ব চিৰদিনলৈ বৰ্তি থাকিব। আজিৰ এই কাৰ্যসূচীৰ পৰা আমি দিল্লী দিছপুৰক এইটোৱে সকীয়াই দিব বিচাৰিছোঁ যে কাখন বাতিল কৰক আৰু অনতিবলমে ইনাৰলাইন পাৰ্মিটৰ ব্যৱস্থা অসমত প্ৰৱৰ্তন কৰক। আৰু পৰৱৰ্তী সময়ত আমি দিল্লী দিছপুৰত আমি এই কাৰ্যসূচী লৈ যাম, আগবঢ়াই লৈ যাম। যদি তেওঁলোকে আমাৰ অসমীয়া জাতিৰ আৱেগ অনুভূতিক যদি বিসৰ্জন দিয়ে, তেতিয়াহ'লে ইয়াতকৈ পৰৱৰ্তী সময়ত আমি ইয়াতকৈ পৰৱৰ্তী সময়ত আমি আৰু অধিক জংগী আন্দোলন কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম। ধন্যবাদ। জয় অসম। টেক্স ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।